Hey guys, welcome back to my channel. Hokolu ke mor channel la swagatam janaisu aru rati pa pa video korim boli amane korai na hole aru aji amar ghot alohi kun ahise gom paine aji mor papa ahise mane amar ghor pa alohi ahise papa ahise papa logor jon ahise aru ejon ahise tini jon aru video korim korim ke kun mane koribo hua nai khub mane loyalori hoisa na itu itu mane bhat sat bonua korai bilak sata dia aru video to mane koribole camera to bhitote thake loi phibole bor digda hoy etu kane video korim korim ke thaki gol aru itia papa hatak bhat disu khabole bolok dekham ge okoman ke mane laaju lagbo na bolok kotha bitu aiya Alohi aru aji alohi alohi aji gudholi pot ako mama mami het ahibo heo dekham apnalokok sai thakibo hekholeke video tu mane khub besi lo alohi hoise aji dekha bole bhabislu de kali pa bhabi asu rati pa video korim sob dekham apnalokok kintu sob pondo bade koi dekhana soksun mo keneke asu goromot ghami jami mane ekdom pura ghami gosuge aru papa hate bhat khai ase pakhiu bhat khai ase sobe bhat khai ase aru dekhamge bolok tetia hale ইয়া সকলোৱে ভাত খাইছে আপোনালোকক দেখাই দিও মোৰ পাপা কোনজনে আ ৰেড কালৰ টি-শার্ট যে পিন্ধি আছে হা হল পাপা হয় মোৰ ভাগ আৰু ইয়া এফালে পাপা আৰু মাইনা লগতে পাপাৰ লগত অহা দুজন লগৰ ভাত খাইছে আৰু আপোনালোকক দেখাই দিলো অলপকে এফালে ড্রয়িং রুমত সকলোৱে কথা পাতি আছে মই ভাবিলো অকমান ভিডিও কৰি ৰাখো লগত যে দুজন আহিছে বেয়াও লাগে ন ভিডিও কৰিবলে হেতু কানে মানে নি আৰু অলপকে কৰি ৰাখিলু এফালে পাখি মাইনা সবে মানে কথা পাতি আছে আৰু ইতিয়া তিনিমান বাজি গল সাগে আৰু ইতিয়া যাবলে লৈছে বাই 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 হাগে বাই বাই টাটা Hey guys, itia Sariman Bazibole Hole, Haru, Alohi Golde, Aramu Bhatpani Khayazori Hoi Golu. Kintu Ziyabole Homoye Na Hole Oko Manu Itia Ako Zabole Loizu Bozar. Asalte, Aji Ki Taik Na? Aji Ki Taik? Aji Hole Sabis Taik. Ako Video To Kitia Pae Na Zanu. Aji Honi Bar, Aru Kaile Deo Bar Mane Ama Bozar. Bondhar Hege, Hedu Karne, Aru বজাখিনি কৰি আনোগে মানে হোমবাই ৰাতি পাই ঘৰলে যাম মই তো ঘৰলে গলে ইটো ইটো বজাৰ কৰিব লগা হয় হেতু কানে কৰি আহোগে বজালে যাবলৈ লাইছো আৰু লগতে ইয়া থেডিং কৰি হে গাইস ইতিয়া 5 বাজি গৈছে আৰু বজাৰ পা আহিলু অথনি আহিলু আহি কৰি সাতা খালু মেলিলু আৰু বজাৰ বিখে কেকু নাছিলে ঘৰলে যাম কানে এবলাক দৰ পাতি আনিলুগে বেলে কেকু নাই আৰু ভতিজাটোৰ কাৰণে কিবা এটা আনিছো মানে তা হুডি হুডি পাতিব হুডিকৰণ আছে তা তেতিয়া তাক গিফট দিব কাটা এটা বস্তু আনিছো তেতিয়া মই ঘৰলে গৈ পিনি আপোনালোকক দেখাম কিনো গিফট দিম আৰু ইতিয়া আলহী আহি আছে আলহী কোন গম পাই দে মামা মামিহে আহি আছে তো সেইটো কাৰণে মোৰ মানে ড্ৰেছটো বেলেগ হৈ গ'ল দেখাম আপোনালোকক আহি পালেহিয়ে মানে দেখাম সেইটো কাৰণে মই ড্ৰেছটো সলাই ল'লো আহি আছে দেখামগৈ দেই মৰম আহি গ'ল এইজনী মৰম আহি গ'ল মৰম আহিব আহিব কৈ আছিলো আহি গ'ল এইজনী হাই কৈ দিয়া হাই কৈ দিয়া এফালে কোৱা হাই কৈ দিয়া হাই মৰম আহি গ'ল আহিলে এইফালে আহিলে দে আলহী আমাৰ মামা মামি হাই লাইটটো দি দিয়া এই লাইটটো দি দিয়া লৈয়ে গল গে ফেন দিম নেকি আলহী আহি গল এজনী মৰম আমাৰ মৰম আহি গল পাখি লগত খেলি আছে ইয়া খেলিবলে মানে পাখিয়ে লৈয়ে আহিছে আৰু ভিতৰলৈ ডাইৰেক্ট হয় নে আৰু এতিয়া আলহীক চাহ এটা দিওঁগে আৰু চব্দ ঠিক আছে দেখাই থাকিম অলপ অলপকে চাই থাকিব মই একেবাৰে আপোনালোকক একদম বনাই হোৱাৰ পিছতহে লগ পাইছোঁ আলহীৰ কাৰণে কি কি বনালোঁ দেখাই দিছোঁ এইফালে ডিম আমলেট কৰিছোঁ লগতে এয়া মগু দালি আৰু এইফালে হ'ল ব্ৰইলাৰ চিকেন ফ্ৰাই কেপচিকাম আৰু পিঁয়াজ দি পিনি অকণমান ফ্ৰাই কৰিছোঁ ফ্ৰাইটো থাকিলে ভাল লাগে ন খাবলৈ সেইটো কাৰণে আৰু এইফালে হ'ল লোকেল চিকেন অকণমান জোল বনাইছোঁ লোকেল চিকেনটো জোল বনালে ভাল লাগে আৰু ইমান মা মচলা দিয়া নাই কাৰণ মামা মামীহঁতে মানে কম মচলা খাই ন সেইটো কাৰণে মানে ইমান নাই দিয়া এইফালে হ'ল পটল ফ্ৰাই
পটল তো এনেকে ফ্রাই কৰি কোনে কোনে ভাল পায় বাৰু জনাবছোন বৰ বিখে কেটা ভালকে না জানো আৰু এনেকে বনাইছো অলপ অলপ কে আৰু এফালে হল মাছ বিলাহি অকল বিলাহি দি পিনি বনাইছো লগতে পিয়াজ দিছো তেনেকে অকমানহে বনাইছো বেছি নাই বনা বেছি হলো ভাল না লাগে ন হেতু কাৰণে তালে ঠিক আছে দি লওঁ হেতক খাবলে আমি ভাত খালো কি হে খালা কই দিয়া খুই ঘর কি হে ভাত খালা কই দিয়া মডি খালো হয় নে চিকেন চিকেন দি খালা মমো আর চিকেন হয় নে তাই হেনো মমো আর চিকেন দি ভাত খালে আর হেতিয়া মামা মামি হেতে ভাত খাই আছে হেহতি আগতে আমার টিকলা দুজনী খাই ললে হয় নে টিকলা দুজনী খাই ললে ভাত আর মরমে চিকেন আর মমো দি ভাত খালে হয় নে টিকিলি আমার হলে আহি কেনকা লাগিছে বকুয়াছো বহুত ভাল লাগিছে আৰু আমাৰ ঘৰত এতিয়া কাৰেণ্ট নাই দেই বহুত ডাঙৰ বতাহ ধুমুহা দিলে অলপ আগতে কাৰেণ্ট গুচি গ'ল আৰু এতিয়া ভাত খাই আছে আমি অলপ পিছতে ভাত খাম অলপ অলপকৈ দেখাই আছোঁ কাৰণ খুব লালৈ হৈছে ন ভাত পানী বনোৱা সেইবিলাকে আৰু ৰাতিপুৱা পৰা মুঠতে এবাৰ চাই কৈ দিয়ক টেষ্টি হৈছে অ' মামা কৈ দিয়ক এফালে কেনেকুৱা হৈছে খাই হ'লে মামী লৰালৰিকে বনালো আৰু কি হৈছে হৈছে এয়া আমাৰ আলহী যাবলৈ ওলাইছে দেই আকৌ বিহুত আহিবা পাৰিলে দেই আন্ধাৰ কাৰেণ্ট নাই যে আমাৰ মৰম যায়গে বাই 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 গুড নাইট গুড নাইট হে গাইজ এতিয়া ৰাতিপুৱা হৈ গ'ল মানে পিছদিনাখন আজি হ'ল নেক্সট ডে গুড মৰ্ণিং সকলোকে আজি উঠা বহুত দেৰি হৈ গ'ল বহুত দেৰি শুলোঁ আজি কাৰণ কালি আলহী আলহী সেইটো কাৰণে বহুত ভাগৰ লাগিলে কঁকাল বিষ ভৰি বিষ চব বিষ আৰু কালি হওঁতেও দেৰি হ'ল আৰু সেইকাৰণে ৰাতিপুৱা দেৰিকৈ উঠিছোঁ মানে চব আমি দেৰিকৈ আৰু আজি হ'ল ছানডে সেইটো কাৰণেও অকণমান দেৰি হৈছে এলাহ লাগিছে আৰু এইফালে আমাৰ মিষ্টাৰজী উঠাই নাই পাখিটো শুয়ে আছে উঠি পিনিয়ে ভাবিলোঁ কালি আধাতে ভিডিঅ'টো শেষ কৰি দিলোঁ আকৌ ষ্টাৰ্ট কৰোঁ শেষ কৰিম আৰু চাই থাকিব এতিয়া ব্ৰাছ চাছ কৰোঁগৈ তাৰপিছতে চাহ তাহ খাম ঠিক আছে বোলে পাখিয়ে কাপোৰ জাপি আছে দেই গোটেই কাপোৰ খোপা উলিয়াই ল'লে এয়া মাটিত পেলাই লৈছে গডৰেজ খুলি লৈছে এইফালে বেগত ভৰাই আছে কাপোৰ এইফালে দুটা বেগ উলিয়াই লৈছে এইবোৰ গোটেই আৰু কাপোৰে কাপোৰ কেলৈ জাপিছা কাপোৰ হলে যাবা কি কাপোৰ জাপিছা তোমাৰ কাপোৰ নে মা কাপোৰ তোমাৰ কাপোৰ অ' মোৰ কাপোৰ জাপি দিবা এইকো পাছক ৰাইচকল গোটেই কাপোৰ উলিয়াই লৈছে আইতাকৰ ঘৰলৈ যাব সেইটো কাৰণে কাপোৰ উলিয়াই জাপিছে গাইজ এতিয়া 12টা বাজিলে মানে ৰাতিপুৱাৰ পৰা ভিডিঅ' কৰা নহ'লে ভাবিছিলোঁ কৰিম বুলি কিন্তু কালি আচলতে কি হ'ল ৰাতি বহুত ডাঙৰ ধুমুহা বৰষুণ আৰু মেঘলৈ নে কি কয় ওলাই যে ৰাতি যে ওলাই যে লাইটৰ পোহৰত মেঘলৈ গোটেই ভিতৰত সোমাই তাৰ পাখিটোতো এৰাই যায় গোটেই ঘৰ অৱস্থা নাই তাৰপৰা ধুমুহা বতাহ দিছিলে কাৰণে গোটেই ঘৰ লেতেৰা মানে আগফালৰ চোতাল তাৰপিছতে বাৰান্দা গোটেইখন আৰু পানী আৰু সেইবোৰ কিবাকিবি মানে লেতেৰা হৈ গ'ল গোটেই আৰু তাতে সেইবোৰ মেঘলৈ পাখিবোৰ ওলাই গ'ল গোটেই লেতেৰা আৰু সেইবোৰ সাৰিবলৈ কিমান কষ্ট মচিবলৈ কিমান কষ্ট নহয় মানে 3 ঘণ্টামান লাগিছে নেকি ঘৰটো মোৰ চাফা কৰিবলৈ এবাৰ চাফা কৰি আকৌ উৰি আহে মানে পাখিবিলাক আৰু বতাহত গছৰ এইবিলাক কিবাকিবি পাত চাত গোটেই ক'লা ক'লা সেইবোৰ পৰিলেহি সেইবিলাক চাফা কৰিলোঁ তাৰপৰা তেনেকৈ মানে ভিডিঅ' কৰা নহ'লে আৰু এতিয়া এয়া চব গোটেইবোৰ কাপোৰ উলিয়াই লৈছে পাখিয়ে সেইবোৰো আছে আৰু বেগ এইফালে জাপি আছে পাখিয়ে মই বহি আছোঁ মই মোক তাই গালি পাৰি আছে তুমি কাপোৰ জাপিব পৰা নাই নেকি মই বোলো মোৰ এলাহ লাগিছে জাপিবলৈ মোৰ এলাহ লাগিছে তাই মই একোৱে নাই কৰা ইমান এলাহ লাগিছে মোক মানে কামকেইটা কৰি দিলোঁ যে গা পা ধুই এয়া খাই বৈ এতিয়া হৈছেহে ৰাতিপুৱা ৰুটি মানে এতিয়া 12টা বাজিলে আৰু পাখিয়ে কৰি আছে মই বহি বহি চাই আছোঁ জাপিছোঁ ক'লে যাম নিশ্চয় গম পাইছে মা ঘৰলৈ যাম কাইলৈ আৰু দেখাই থাকিম মা ঘৰৰ পৰা গৈ ভিডিঅ' যদি পাৰোঁ মানে তাত নেটৱৰ্কৰ অকণমান প্ৰব্লেম হয় বাৰু তথাপিতো চেষ্টা কৰিম দিবলৈ ন বেটা পাখিটো পূৰা ফূৰ্তি ফূৰ্তি নাই তাইকে মূৰ গা ধুৱাই আনিছোঁ চুলি ফণিওৱাই নাই
তাৰ পিছতে ভাবিলো আজি ভিডিওটো ইমানতে হেক কৰো ময়ো কাপোৰখিনি জাপু বেগত কাৰণ আজি জাপি নথলে বস্তুখিনি থাকি যাব মানে এটা দুটাকে জাপি থাকো নহলে লৰালৰি হয় নকালে ৰাতিপাতে যাম সেইটো কাৰণে তেতিয়া হলে আগলে ভিডিওবিলাক চাই থাকিব দি থাকিম ভিডিওবিলাক আৰু বহুত মৰম দিব নতুন কোনোবাই যদি চাই আছে ছাবস্ক্রাইব কৰিব তেতিয়াহলে আজিলে বাই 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 লাইক এটা কৰি দিব দেই পাহৰিয়ে গৈছিলো ক'বলৈ লাইক ছাবস্ক্রাইব এণ্ড চি ইউ টাটা বাই বাই আকৌ অন্য এটা ভিডিঅ'ত লগ পাই আছো আমাৰ ইয়াৰ।